মাংস খোৱাৰ নামত আপোনালোকে কি খাইছে সেয়া আমি অন কেমেৰা দেখুৱাম। পাঠাই হয়, মই পাঠাবলৈ লৈ আহিছোঁ। এতিয়া পিকনিকৰ বতৰ, আৰু পিকনিকৰ বতৰৰ সময়ত গুৱাহাটীৰ একাংশ মাংস বেপাৰীয়ে কি চলাইছে আপোনালোকে জানেনে? টাইম এইটৰ কেমেৰাত সেয়া বন্দী হৈছে। গতিকে গুৱাহাটীত মাংস খোৱাৰ নামত আপোনালোকে কি খাইছে সেয়া আমি অন কেমেৰা দেখুৱাম। দোকানীগৰাকী আছে, মই দোকানীগৰাকীৰ সৈতে মই যাম যে ছাগলী মাংসৰ নামত গুৱাহাটীত বিশেষকৈ এই পিকনিকৰ বতৰত আপোনালোকে কি খাইছে এবাৰ মন দি চাওক। বলকচোন, এয়া আমি সোমাই গৈছোঁ, আৰু সোমাই গৈ আমি তেওঁৰ পৰা জানিম, যিহেতু মাংস বিক্ৰী কৰি আছে গতিকে মই দেখুৱাম যে আচলতে ছাগলী মাংসৰ নামত গুৱাহাটীত বিশেষকৈ এই পিকনিকৰ বতৰ টকা দি খায় মানুহে, আৰু টকা দি খাই কিমান স্বাস্থ্যকৰ আৰু কিমান আচলতে ছাগলী তেওঁলোকে খাইছে মই দেখুৱাই ল'ব খুজিছোঁ। যে ছাগলী মাংস মই অমৰক অনুৰোধ জনাইছোঁ ৰ'ব ইয়াতে থাকিবলৈ দিয়ক, আৰু মই অমৰক অনুৰোধ জনাইছোঁ যে ছাগলী মাংসৰ নামত ভুকুৰা ছাগলী খুৱাইছে, আৰু এয়া টাইম এইটৰ এক অভিযান, আৰু এই টাইম এইটৰ অভিযানত আমি দেখুৱাইছোঁ যে কিদৰে ছাগলী মাংসৰ নামত ভুকুৰা ছাগলী ইয়াতে গুৱাহাটীৰ বজাৰত সুলভ হৈ পৰিছে। আৰু ইয়াৰ এটা বৃহৎ বজাৰ আছে গুৱাহাটীত, গুৱাহাটীত এটা আছে বিশাল এটা এইটো বজাৰ য'ত নেকি এই পিকনিকৰ বতৰত বা উৎসৱৰ সময়ত এইদৰে ভুকুৰা ছাগলী কাটি দিয়া হয়। মই অমৰক দেখুৱাব অনুৰোধ জনাইছোঁ যে কিদৰে গুৱাহাটীত ভুকুৰা ছাগলী গুৱাহাটীত খোৱা হয়। দাদা, কেতিয়াৰ পৰা আপোনালোকে বিক্ৰী কৰি আছিলে? দুইমাহমান হৈছে, কি কৈছে, দুইমাহমান হৈছে চাগে, বেছিদিন হোৱা নাই মোৰ দোকান, নতুন খুলিছোঁ দাদা, মই হোৱা নাই বেছিদিন। ঠিক আছে, আপোনালোকে বিক্ৰী কৰি আছিলে? দুই বছৰে হোৱা নাই, দুই তিনিমাহৰ পৰা মই বেচি আছোঁ, মই ইমান গম নাপাওঁ, গম পালে আৰু লৈ আহিম নেকি বস্তুটো, গম পালে আৰু নানিলোঁ হয়। কৰি আছিলে নেকি? নাই, একদিনে মই আনা নাই, আজি প্ৰথম আনিছোঁ, কালি প্ৰথম আনিছোঁ, মই গম পোৱা নাই। ঠিক আছে, মই আনিলে যদি আগৰ পৰা গম পালে হয় নানিলোঁ হয়, ভুল হৈছে। দাদা, দেখিছেনে ভুকুৰা ছাগলী হয়নে নহয়, কাটিব লৈছিলে নে নাই? আমি তো দেখা নাই দাদা, আজি উই আনিছে, আনি কিনে মানে কটোৱা নাই, এনে আছে, ৰখা আছে। কিন্তু ভুকুৰা ছাগলী হয়নে? ভুকুৰা ছাগলী হয়, এইটো এইটো বিক্ৰী কৰি আছে, আপোনাৰ কাটিব লৈছিলে এইটো, সি আনিছে, কাটি খোৱালে এইটো বেয়া কথা, মানুহক এইবিলাক বস্তু খুৱাব নালাগে, একচুৱেলি ভুকুৰা ছাগলীবিলাক, এতিয়া তাৰ ভুল হৈ গৈছে এইটো আনাটো। ৰাতিপুৱাৰ পৰা কাটিব লৈছিলে? ৰাতিপুৱাই, ৰাতিপুৱা মই দেখা নাই, কিন্তু মইতো এইবিলাক গম নাপাওঁ, মই এতিয়া দেখা পালোঁ, দেখা পাই ভাবিলোঁ আৰু এইটো ভুল কৰিলে।